ছাত্ৰ-ছাত্ৰী সকল মই তোমালোকক ক্লাছ ছিক্সৰ উপনীতৰ চেপ্টাৰ টু সংখ্যাৰ বিভিন্ন প্ৰকাৰ এইটো আমি আলোচনা কৰিব ওলাইছোঁ। চেপ্টাৰটোৰ নাম কি? সংখ্যাৰ বিভিন্ন প্ৰকাৰ। সংখ্যাৰ বিভিন্ন প্ৰকাৰ আলোচনা কৰোঁতে আমাৰ মনলৈ প্ৰথম কি আহিব? স্বাভাৱিক সংখ্যা। স্বাভাৱিক সংখ্যা কাক কাক কোৱা হয়? আমাক যদি কিছুমান কিবা বস্তু গণিব দিয়ে, ধৰি লওক তোমালোকক দিছে আম দিছে 20টামান, কেইটামান আম দিছে, দি পেলাই গণা গণিব কৈছে যে কেইটা আম আছে, গণোতে কেনেকুৱা গণো? 1, 2, 3, 4, 5 এনেকৈ আমি গণো। এই গণোতে ব্যৱহাৰ কৰা যিবিলাক সংখ্যা সিহঁতক কি বুলি কোৱা হয়? স্বাভাৱিক সংখ্যা বুলি কোৱা হয়। আমি কেনেকৈ গণো? কিয়া বস্তু গণিবলৈ হ'লে কেনেকৈ গণো? এনেকৈ 1, 2, 3, 4, 5 এনেকৈ আমি গণো। এই গণোতে আমি যিবিলাক সংখ্যা ব্যৱহাৰ কৰোঁ সিহঁতক কি বুলি কোৱা হয়? স্বাভাৱিক সংখ্যা। তাৰ ভিতৰত কি আহিব? পূৰ্ণ সংখ্যা। পূৰ্ণ সংখ্যা কোনবিলাক? স্বাভাৱিক সংখ্যাৰ লগত শূন্যটো লগ লগাই দিলে আমি কি পাওঁ? পূৰ্ণ সংখ্যা পাওঁ। গতিকে পূৰ্ণ সংখ্যা ক'ৰ পৰা আৰম্ভ হ'ব? 0, 1, 2, 3, 4, 5 তো শূন্যৰ পৰা আৰম্ভ কৰি আমি যিবিলাক সংখ্যা পাওঁ এইবিলাক কি সংখ্যা? পূৰ্ণ সংখ্যা। আৰু আমি গণিতত যিবিলাক সংখ্যা ব্যৱহাৰ কৰোঁ সেইবিলাক কি সংখ্যা? স্বাভাৱিক সংখ্যা। তাৰপিছত কি আহিলে? এইবাৰ মই তোমালোকক অখণ্ড সংখ্যা কাক কয় সেই বিষয়ে আলোচনা কৰিব লাগিছোঁ। অখণ্ড সংখ্যা হ'ল পূৰ্ণ সংখ্যা বুলি আমি প্ৰথম লিখিলোঁ শূন্য। শূন্যৰ পৰা আৰম্ভ কৰি এইফালে ওৱান ল'লে ইফালে কি আহিব? -1, টু লিখিলে ইফালে কি লাগিব? -2, দেন থ্ৰী লিখিলে ইফালে কি আহিব? -3। আৰু দুইফালে কি আমি বিভিন্ন সংখ্যা পাই গৈ থাকিম, দুইফালে আমি বিভিন্ন সংখ্যা পাই গৈ থাকিম। এই সংখ্যাবিলাকক কি বুলি কোৱা হয়? অখণ্ড সংখ্যা বুলি কোৱা হয়। মাজত 0 থাকিব, 1-1, 2-2, 3-3, 4-4, 5-5, এনেকৈ দুইফালে বাঢ়ি গৈ থাকিব সংখ্যাবিলাক, আমি অসংখ্য সংখ্যা পাই গৈ থাকিম, সিহঁতক কি বুলি কোৱা হয়? অখণ্ড সংখ্যা বুলি কোৱা হয়। এইবাৰ মই তোমালোকক উৎপাদক কাক কয় সেই বিষয়ে ক'ব ওলাইছোঁ। মই এটা সংখ্যা 6 পেলোঁ, 6, তো 6 ইকুৱেল কি হ'ব? 1 × 6 কৰিলে আমি কিমান পাওঁ? 6 পাম। আকৌ 2 × 3 কৰিলে আমি কিমান পাওঁ? 6 পাওঁ। আৰু তাৰপিছত কি হ'ব? 3 × 2 কৰিলেও আমি কিমান পাওঁ? 6 পাওঁ। চ' 2 × 3 লিখাৰ পিছত আমি আকৌ 3 × 2 লিখিলোঁ, নিলিখোঁ, তাৰমানে আৰু ফেক্টৰ নাই, উৎপাদক নাই। গতিকে 6ৰ ওপৰত কি হ'ব? 6ৰ উৎপাদকবোৰ হ'ল কি হ'ব? 1, তাৰপিছত 2, তাৰপিছত 3, তাৰপিছত কিমান আহিব? 6। কেইটা উৎপাদক হ'ল? 1, 2, 3, 4, 6ৰ 4টা উৎপাদক আছে, সেইকাৰণে হ'ল 1, 2, 3 আৰু 6। এইবাৰ মই তোমালোকক গুণিতক কাক কয় সেই বিষয়ে ক'ব ওলাইছোঁ। গুণিতক আমি যদি 4 লওঁ, 4 সংখ্যাটো লওঁ, তাৰ কি পাওঁ? 4×1 কিমান হয়? 4, 4×2 কিমান হয়? 8 হয়। 4×3 কিমান হয়? কিমান হয়? 12 হয়। তেনেকৈ আমি কিমান পাম? 4×4=16, 4×5=, কিমান পাম গৈ পেলাই? 20 পাম। তেনেকৈ আমি পাই গৈ থাকিম, আমি অসংখ্য সংখ্যা পাম। এতিয়া 4 মই সংখ্যাটো লৈছোঁ, গতিকে 4 গুণিতকবোৰ কি হ'ব? 4 গুণিতকবোৰ হ'ল কি হ'ব? এইকেইটা, এই 4, 8, 12, 16, 20, তাৰমানে 4×4, 4×8, 4×3×12, 4×4×16, 4×5×20, ডট। এনেকৈ আমি আৰু অসংখ্য গুণিতক পাম যিবিলাক আমি লিখি শেষ কৰিব নোৱাৰোঁ। তোমালোকে নিশ্চয় উৎপাদক আৰু গুণিতক কাক কয় নিশ্চয় বুজি পাইছা। ছাত্ৰ ছাত্ৰীসকল, মই তোমালোকক এইবাৰ মৌলিক সংখ্যা কাক কয় সেই বিষয়ে ক'ব ওলাইছোঁ। যি সংখ্যাত মাত্ৰ দুটা উৎপাদক থাকে, এক আৰু সংখ্যাটো নিজে, তেনে সংখ্যাবোৰক মৌলিক সংখ্যা বোলে। অৰ্থাৎ এটা সংখ্যাৰ মাত্ৰ দুটা উৎপাদক থাকিব লাগিব, সেই তাক বুলি কয় মৌলিক সংখ্যা বোলে। এটা হ'ল এক, আনটো হ'ল সংখ্যাটো নিজে। চোৱা, এতিয়া মই যদি তোমাক কিয় লওঁ, কোন সংখ্যাটো লওঁ, যে 1×2 কৰিলে 2 পাওঁ, আৰু কোনো সংখ্যা কোনো কৰিলে 2 নাপাওঁ, টু উৎপাদক কি? এটা হ'ল এক, আনটো হ'ল 2, যে মাত্ৰ দুটা উৎপাদক আছে, গতিকে 2 এটা মৌলিক সংখ্যা। এটা যদি মই 5 লওঁ, তে 1×5 কিমান হ'ব? 5, 5ৰ কেইটা উৎপাদক আছে? এটা হ'ল 1, আনটো হ'ল
Sari.